সব গম পাই যাম যেতিয়া তহঁতে ভেকে মুখ মেলি থাকে কি বাপেকে। অভিপ্ৰায় মানে বিশেষ একো নাই ছাৰ, মানে যদু প্ৰভু মানে মই ক'ব খুজিছো আচল কথা, আচল কথা ক'ব গ'লে মানে প্ৰভু মোৰ বয়সটো অলপ হৈছেতো, গাঁৱৰে ডেকা হ'বৰ লগত থাকি থাকি নিজকে অলপ ডেকা কৰি ৰাখিছো আৰু, গতিকে এই ডেকানেছটো ভেলিডিটি অলপ বৃদ্ধি কৰিব নোৱাৰিলে প্ৰভু। Oh, my God.
বঢ়িয়া, নাটকত লগাবি নেকি? এইটো তেনেকুৱা একো ভাবা নাছিলো, মানে এনেই চাই আছিলো, ভাল লাগিছে ন? বঢ়িয়া লাগিছে। ইদিনা তয়ো দেখিলে এটা নৃত্যমণি দেখুৱাব পাৰ, ভাল লাগিব, তেতিয়া তোৰ জেকচন নামটো কামত আহিব। ঐ নহয় ৰ, তইতো নাচিব জানই, স্কুলত দেখোন নাচিছিলি, তাতে আকৌ সাগৰিকে ক্লাছিকেল ডান্স এটা কৰিম বুলি কৈছে, তই যদি মডাৰ্ণ এটা কৰি দিয় ভালেই লাগিব। কিন্তু প্ৰেক্টিছে নাই নহয়, তাতে আৰু চিনেমাৰ প্ৰতি একেবাৰে মন ভাঙি গৈছে, চিনেমাত নাচিম বুলি ভাবি থাকোঁতেই গ'ল। একো নহয় দে, দুই নম্বৰী যিহতহে আছিল, আমিতো নহয়, গতিকে ভালকৈ প্ৰেক্টিচ কৰ, মাইকেল জেকচনৰ দৰে নহ'লেও অন্তত ৰূপম জেকচনৰ দৰে কিজানি নাচি দেখুৱাবই পাৰ। ডান্স নহয়, এইবাৰ এক্টিং কৰিম, ভালকে ফালি দিম। কিন্তু মূল কামখিনি, মূল কামখিনিও হৈ আছে লাহে লাহে, নাটকৰ বাবে তোমালোকৰ উপৰিও মমতাক ফিক্স কৰিবৰ কাৰণে নাৰায়ণ দা ইতিমধ্যে গৈছে, বাকী সাগৰিকাই ডান্স কৰিব আৰু সৰু সৰু ল'ৰা ছোৱালীখিনিক লৈ কবিতা আলেখ্য এখনো হ'ব। আচ্ছা, তাৰপিছত অখিল বৰ্মনৰ গানৰ অনুষ্ঠান, দক্ষিণগুৰি বিহু হুঁচৰি দলৰ প্ৰগ্ৰেম, পৰাস্তুতো থাকিলে, অৱেশৰ মিমিক্ৰি আৰু খেল ধেমালিখিনিতো মুনিন্দাই চলাই হৈ গ'ল, মজা। পিছে আমাৰ নীল ক'ত গ'লো, কালিৰ পৰা তাক দেখাই নাই। নীলদাই নিজৰ কামত বগৰী হাতীলৈ গৈছে, কাইলৈ আহিব। আৰু আমাৰ তালুকদা, সি আকৌ ক'ত গ'ল? জেং জাবৰ বিলাক গুচাবলৈহে গৈছিলো, বম বম বলে। তই যে তিৰিককে এটা পাক মাৰি আহিবি, সেই তোমাৰ আগতেই জানো, এনে আগতে জনা সৰব জানডাল কি নহয়নো কি? আচ্ছা কচোন, পিছে শিৱ বাবাই তোক কি বিধান দি পঠালে? দিছিলে আৰু কিবা এটা, তোক কিয় অদেক আকৌ ইয়াৰ আগতে দেখোন শপত খুৱাই লৈছই। ৰকলো তই মোক শিৱ পুৰাণ এখন গোটাই দিব পাৰিবি নেকি? কি পুৰাণ? শিৱপুৰাণ? হৈছে আৰু তালুদা, এজন শিৱ বাবাই গোটেই বকুলতল গাঁওখন অলপ অলপ লগাই দিছে, তই শিৱ পুৰাণ পঢ়ি শিৱ হ'ব নালাগে, বুজি পাইছ? যেনেকৈ আছ তেনেকৈ থাক। মই ভাবো কিয় শিৱ হ'বলৈ যাম, মই মানে বিল্ব পত্ৰ মানে মেলপাক ক'ত পায়ো? এইডাল কি কথা ক'লে, নিজে নাজানো নেকি মেলপাক ক'ত পায়? হয় মানে বেলগছনো কাৰ ঘৰত আছে, এইটোহে সুধিছো। কিয়নো লাগে তই? তোকনো কি লুকুৱাম, মানে মোক মানে বহুত দিনলৈ দেখা দিছে অ। মই তোক হাতো কৈছো, তোক বুলিহে মই তোক কৈছিলো, তই যদি কথাটো অপহৰণ খুজি হয় চাবি। মই কিন্তু মেডাম এইকেইদিন বেলেগ এটা কথা ভাবি আছো দেই। কিনো বেলেগ কথা ভাবি আছা হাজৰিকা? হবা মানে মেডাম ঠিক এনেকুৱা, অলপ দিন আগলৈকে ফাৰ্মাচীত ঔষধ দিয়া যদুমণি এনেকৈ নো ইমান এক্টিভ হৈ গ'ল, এনেকৈ নো ইমান সিদ্ধি লাভ কৰিলে, সিটো ইমান এক্টিভ ল'ৰা নাছিলে মেডাম। সেইটো তেখেতৰ লীলা বুলি ধৰিলো আৰু। লীলা মানে মেডাম একেবাৰে ডেঞ্জাৰাচ লীলা, এনেকুৱা যদুমণি এতিয়া একেবাৰে এক্টিভ বাবা হৈ গ'ল, কথাটো কিন্তু মেডাম অলপ ভাবিবলগীয়া। হাজৰিকা, তুমি খুব সিদিনাখনলৈকে কৈ আছিলা আমি যদুমণিৰ ওচৰলৈ যাব লাগে বুলি, কিন্তু তোমাৰ মনতে সন্দেহ। সন্দেহ নহয় মেডাম, সন্দেহ নহয়, জাষ্ট থিংকিংহে, যিহেতু শিৱ বাবা আহি নিজেই ভুল কৰিছিল, গতিকে এবাৰ গৈ অহাত মোৰ আপত্তি গ'ল, মানে সমান্তৰণভাৱে এইবোৰ চিন্তা মনলৈ আহে আৰু। কিন্তু হাজৰিকা, আমি এবাৰ তালৈ যোৱাটো উচিত হ'ব নেকি, যিহেতু তেখেতৰ ওচৰলৈ এতিয়া বহুত ভক্তই সমাগম কৰে, তেখেতৰ ওচৰলৈ এতিয়া যিহেতু বহুত মানুহ যায়, বহুত ৰাইজ গোট খায়,
গতিকে আমি তালৈ গলে গোটেই ৰাইজৰ মনৰ কথাৰ আভাস আৰু সেই বস্তুটোৱে আমাক আমাৰ ইলেকশ্যনত সহায় কৰিব নে কি ৰাইজ যিফালে আমিও সেইফালে গলে আপোনাৰ ভোট বাঢ়িব এইবাৰ কিন্তু মেডাম মই কৈছো লক্ষ্য নাই দেই এফালে ক্লাবৰ প্ৰতিষ্ঠান দিৱসত আপোনাৰ এক্টিং আৰু আনফালে জাম্পিং মানে যোগ কৰিব পৰা কিন্তু হাজৰিকা আমাৰ সেই মহিলা সমিতিৰ কোটাখিনি হিচাপো কৰিব লগা দে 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 তোক এই আপডেটবিলাক আমি দি থাকিম দে বাকী ক তোৰ এই চিনেমাৰ কথা হা কি ক বা জুবিন গাৰ্গ বা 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 তহঁতৰে ভাল দে লাগি থাক অ আছে দে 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 ঠিক আছে দে কি হ'ল জুবিন গাৰ্গৰ কথা কি ক'লে আৰু কালি কিবা এই চিনেমাৰ কাম কৰি থাকোঁতে বোলে জুবিন গাৰ্গ আহিছে আৰু আমাৰ এই যদুমণিৰ কথা কওঁ সি বোলে হাঁহিত বাগৰি পৰিছে বোলো জ্বৰৰ দৰৱ ঘৰত দিয়া যদুমণিয়ে আজিকালি মানুহক এই ভূত ভৱিষ্যতৰ বিধানো দিব পৰা হ'লনে সেই নাই অ' কথাটো তেনেকুৱা নহয় ৰ তহঁতে তাক লগ পোৱা নাই কাৰণেহে সি আজিকালি আগৰ সেই এনেকুৱা মূৰ্খ তাইত যদুমণি হৈ থকা না আজিকালি আৰু বহুতকে চিৰদিন যৌৱন ধৰি ৰাখিব পৰা ঔষধো দিয়ে নহয় কি ক সঁচানে আমাৰ তালৈয়ে ক'ব দে মই কি জানো কি কথা ক'বলৈ আহিছ নিজে গৈ চাই আহিবি কথা পাতি আহিবি ঐ ৰচোন সিমুৱে কিন্তু অপুক ভাবিবলগীয়া কথা এটা কৈছে দেই কি জ্বৰৰ দৰৱ ঘৰত দিয়া কথাটো হয় কিন্তু কথাটো কিন্তু আমি তাৰ বিষয়ে ইয়াত এনেকে আলোচনা কৰি থকাত কৰি তাৰ বিষয়ে যদি অলপ ইনভেষ্টিগেশ্যন কৰোঁ কেনেকুৱা ইয়াত আৰু ইনভেষ্টিগেশ্যন কৰিবলগীয়া কি কথাটো আছে সিটো একো দুখ কৰা নাই কিবা সাধনাত ভগৱানৰ সিদ্ধি লাভ আগতে সি এলেহুৱা মূৰ্খতাই থাকিল বুলি এতিয়াও সি তেনেকৈয়ে থাকিব নেকি বঢ়িয়া তইতো পৰম ভক্তই দেচোন ন কোৱা তই কি ভগৱানক ভক্তি নকৰ ভগৱানক ভক্তি কৰা আৰু ভগৱানৰূপী মানুহক ভক্তি কৰা কথাটো অলপ বেলেগ ভাই হঠাৎ এনেকে মানুহৰ গাত ভগৱান আহি লম্বাৰ কথাটোৰ কথাহে কৈছো আহিব পাৰে আৰু শুন ভগৱানে মেক্সিমাম এনেকুৱা মানুহকে বাচিব কিয় বেলেগ কামত বিজি হৈ থকা মানুহবিলাকৰ সময় কম থাকে যে সেইটো কথাও বুজি নাপাওঁ মূৰ্খ ঘটনে ঘটি পিছত দিন আগত নে ৰাতি